কোনো ধৰণৰ নেটৱৰ্কৰ ব্যৱস্থাই নাই ইয়াৰ পৰা। গাড়ী ঠেলিব লগা অৱস্থা। আপোনাক পুনৰ স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ। আৰু আজি যাই আছোঁ এটা ঠাইত মানে পূৰা নেচাৰ এৰিয়া, আৰু যিহেতু চব জেগাত পানী হৈছে আৰু বেলেগ ক'তো যাব নোৱাৰোঁ, সেইটো কাৰণে যাই আছোঁ। এইটো পাহাৰত হয়, পাহাৰৰ ওপৰত। এতিয়া যাম ব'লো বাইদেউ মই। চ' ব'লক এতিয়া ভিডিঅ'টো চাই থাকক, আৰম্ভ কৰোঁ নক'ব আৰু এইটো ডিম্পু ডাইলগ হয়। চ' ব'লক। I know you told your friend you're not okay, and tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away, as you fade away. Yeah, I'm about to fade away, cause every time I wake up I feel like it's Monday. Something's going wrong with all the chemicals up in my brain. All of a sudden I don't look at anything the same way. Gotta build up of my thoughts sitting in an ashtray. I'm sorry that I'm so inconvenient, okay. Just let me be me and I'll stay out of your way. I can see the way you look at me, I'm such a disgrace. I never really asked to be brought into this place. You wanna love me? Well then baby have a taste. All the highs and the lows, no you'll never be the same. I don't really wanna hurt you but I can't control the pain. If you're sticking by my side, maybe we could be okay. Okay, maybe you could be the change I need today. I promise that I've never felt this way. I really hope that you will choose to stay through all the pain. I know you told your friend you're not okay, and tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away, as you fade away, as you fade away. আজি এটা বস্তু ভাল লাগিছে, আজি বহুত দিনৰ মূৰত ইয়াতে ৰ'দ দেখা পালোঁ। ইয়াতে মানে আমাৰ ফালেও অলপ অলপ দিছিল, কিন্তু ইয়াতে অলপ বেছি ৰ'দ দিলে আহি দেখা পালোঁ। হয়তো আমাৰ ফালেও দিব পাৰে, গম পোৱা নাই। আৰু মানে ইয়াৰে পৰা ফোন কৰিবৰ কাৰণেও কোনো ধৰণৰ নেটৱৰ্কৰ ব্যৱস্থাই নাই ইয়াৰ পৰা, পূৰা নেটৱৰ্ক জিৰ' হৈ আছে। আৰু মোৰ লগত আছে এইফালে ল'ৰা, এখন যোন হালধীয়া ডিঅ'খন লৈ আহিছে, সেইটো আমাৰ লগৰে ল'ৰা হয়। মানে সিহঁতৰ যোনটো মানে বাইকটো আছিল সেইটো আমাৰ লগত একেলগে পঢ়া। এইফালে নেচাৰটো চাই লওক, যিটো মানে মেঘালয় এৰিয়া, এইটো কি ক'ম আৰু প্ৰকৃতি। ইয়াতে এতিয়া কেইটামান ফটো উঠি লওঁ সেইখিনি, আৰু হয়তো বহুত সোনকালে আমি শ্বিলঙলৈ যাম ইয়াৰ পৰা। আৰু যিজন ল'ৰাজন আহিছে সেইজন ল'ৰাজনো যোৱা কথা কৈছে শ্বিলঙত,
সিও যাব বোলে, তাৰো ইউটিউব চেনেল আছে। এইটো কিবা আছে মই এতিয়ালৈ সোধা নাই বাৰু, সুধি কিনে কৈ দিম কি আছে, আৰু লিংকটো দি দিম ডিছক্ৰিপশ্যনত, চাব পাৰিব। এতিয়া আৰু আগলৈকে যাম, আৰু আগত কিছুমান বস্তু দেখাব আছে, সেইবিলাক দেখাম, চাই লওক। আৰু এইফালে চাই লওক, গোটেই তামোল গছ, চব তামোল গছ, চব তামোল। নেপালী উঠি মানে এটা নেপালী মানুহ আছে। আৰু এইফালে চাই লওক, গোটেই খেৰৰ ঘৰ, একদম এটা গাঁৱৰ ফিলিংছ। আৰু চাৰিওফালেতো পাহাৰেই হয়, পাহাৰৰ মাজত এইটো ঘৰবিলাক গোটেই খেৰৰ, ছেম এটা গাঁৱৰ দৰে ফিলিংছ, ধুনীয়া এটা ফিলিংছ। আৰু এইটো জেগাটোৰ নাম ধৰি লওক বাৰ্কিলিং। এইবিলাক নামবিলাক অলপ অদ্ভুত হয়, কিন্তু গাঁৱৰ পৰিৱেশ। আৰু এইফালে ইয়াতে আহিলোঁ, আহি এইটো দোকানত চাহটো খাবৰ কাৰণে ৰখিলোঁ। আৰু এনেকুৱা মেঘালয় ঠাইত আহিলে চাহটোৱে মেইন হয়, বহুত ভাল লাগে। আৰু এইফালে ট্ৰেইনো অলপ ঠাণ্ডা আছে, কিন্তু এনেকুৱা ঠাণ্ডা লগা নাই বাৰু, যিহেতু ইমান গৰমৰ দিন, কিন্তু জেগাটো ঠাণ্ডা আছে অলপ অলপ, ঠাণ্ডা দিনত চাগে বহুত বেছি ঠাণ্ডা হ'ব। ইয়াতে চাহ তাহ খাই লওঁ আৰু সকলোৱে। আৰু এইফালে চাহ এতিয়া চেঞ্জ কৰিব পাৰি না, সেইটো খাই চাহ। এইফালেও আৰু কেকটো এইটো ইমান ডাঙৰ হৈ গৈছিল না, এইটো আধা খাব লগা হৈছে, এটা কিনি দুজন দুজনকৈ ভাগা জগা হৈছে। এতিয়া চাহটো ঠাণ্ডা হ'বৰ কাৰণে মইতো গৰম চাহ খাব নোৱাৰোঁ, এইটো ধোৱা ওলাই আছে, কেমেৰাত বা আহিছে নে নাজানো বাৰু। আৰু এইফালে চাহ তাহ খাই লওঁ, চাহ তাহ খাই লৈ কিনে আকৌ ওলাম আগলৈকে। ত' চাই লওক, বহুত দেৰি খোৱা নাছিলোঁ, এতিয়া কিবা কিবি খাই লওঁ, ত' চাই লওক। আৰু এইফালে চাহ তাহ খাই কিনে ওলালোঁ, আকৌ ৰিটাৰ্ণ ঘূৰি গ'লোঁ এইফালৰ পৰাই। ঘূৰি যায় এতিয়া আপোনাক আৰু কিছুমান জেগা দেখাম, যিবিলাক জেগা মানে মই হয়তো আগত অহা নাই। চাওঁ যদি ৰাস্তা পালোঁ যাওঁ, আমি এইটোত গুচি যাম। সেইটো চাইডত আজিলৈকে মই অহা নাই, মই দেখাই নাই আজিলৈকে, সেইটো যাম। আৰু এতিয়া মোৰ চাউণ্ডটো আহি আছে নে মই নাজানো বাৰু, কাৰণ গাড়ী চলি আছে। এইটোতো অঁ দেখিছে ন, এবাৰ ঘূৰিলে চাওঁ না কি ধুনীয়া। আৰু ইয়াতে কেইদিনমান পিছত ধান খেতি কৰিব, তাৰ কাৰণে আলিবিলাক বনাই আছে। এইটো আমি বাৰু আলি বুলি কওঁ, কোনে কি বুলি কয় কমেণ্ট কৰি ক'ব যদি চাই। আৰু এইফালে এইখিনি জেগাত আহি পালোঁ, এইখিনি জেগা মই আগত লগত দেখাইছোঁ, সেইটো কাৰণে ৰখি দেখুওৱা নাই। আৰু এইবিলাক চাই লওক, গোটেই লবৰ গছ হয়, মানে আগতে মই ভাবি আছিলোঁ কি গছ হয়, পিছত গম পালোঁ এইটো গোটেই লবৰ গছ। এইবিলাক চাওক, গোটেই লবৰ, চব লবৰ। এইফালে চাই লওক, এইবিলাক গোটেই মাটি খহি, এইবিলাক গোটেই খহি অৱস্থা নাই, এইখিনিও যাবই আৰু। আৰু এতিয়া চাই লওক ৰবৰ বাগান, এইটো ৰবৰ বাগানৰ ফালে সোমাই গ'লোঁ। বাপৰে কি গাটা, ৰাস্তাৰ অৱস্থা চাওক, কিন্তু পুৰা গাটা। পানীত লাহে লাহে নিনবি, গম পাইছা না? পানীত লাহে লাহে নিনবি, লাহে ডুবি যায়, দেখা নাছিল। রাস্তা একদম বেয়া ইয়ার।
পানী মাহান কেনে কাটা পানী মাহান হঠাৎ কাটা পাইছে না এইফালে ৰাস্তাৰ অৱস্থা একদম বেয়া এইডাল আৰু ইয়াৰে আগতে এবাৰ আগতে লবৰ গছত গোটেই লবৰ ওলাবৰ কাৰণে পাতি লগোৱা আছিল কিন্তু এইবাৰ সেইবিলাক একো নাই আগত আছিল নাজানো বাৰু বৰ্তমানলৈ দেখা নাই নাযাব চিংগল চিংগলকৈ যাব লাগিব চেণ্ডেলটো শ্লিপ নাই ফাইনেলি আহি পাই গ'লোঁ ভাল ৰাস্তা লগৰ বাগানৰ ভিতৰত সোমাম বুলি ভাবিছিলোঁ কিন্তু সোমোৱা নহ'ল গাড়ী ফাঁচি গৈছিল সেইটো আৰু ভিডিঅ' কৰা নহ'ল কাৰণ গাড়ীত খেলিব লগা হ'ল কিবা কৰিব লগা হ'ল সেইটো কাৰণে এতিয়া আহিলোঁ আৰু এইটো ইয়াৰ পৰা ঘূৰি কিনে যাই আছোঁ এতিয়া যাওঁ আৰু তেতিয়া ঘৰলৈকে আৰু এতিয়া লগ পাম তেতিয়া ঘৰত যায় আৰু এয়া আহি পাই গ'লোঁ ঘৰ কালিলৈকে এটা ব্লগ পাব মানে ভুটীয়া ব্লগ মানে কালিলৈকে হয় নেকি এইটো ভিডিঅ'ৰ পিছত ব্লগটো পাব আপোনালোকে পুৰা ভুটীয়া ব্লগ তো এইটো ভিডিঅ'টো মানে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভুটীয়া ব্লগটো চাবৰ বাবে লগ পাম নেক্সট এটা ভিডিঅ'তে তেতিয়াহ'লে বাই বাই জয় অসম